নমস্কাৰ সকলোকে, মই দীপাংকৰ সরকাৰ, শিৱসাগৰ নবোদয় স্কুলৰ বিজ্ঞানৰ শিক্ষক। নতুন এটা প্ৰচেষ্টা লৈ আপোনালোকৰ আগত আহিছোঁ। আমাৰ চাৰিওফালে বহুত ধৰণৰ ঔষধি গুণ থকা উদ্ভিদ আছে, কিন্তু আমি চিনি নাপাওঁ। সেইবাবে মই মাজে সময়ে সেই গছবিলাকৰ বিষয়ে তুলি ধৰিম বুলি ভাবিছোঁ। যদি ভিডিঅ'টো ভাল লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজি মই দেখুৱাম এবিধ উদ্ভিদ আমাৰ স্কুল কেম্পাছতে আছে, যোনটো নেকি অদৰকাৰী বুলি আমি উঠাই পেলাই দিওঁ। সেই গছজোপাৰ বৈজ্ঞানিক নাম হৈছে সলেনাম নিগ্ৰাম, অসমীয়াত পকমো আৰু ইংলিছত ব্লেক নাইট শ্বেড বুলি কয়। ইয়াক বহুতে লাচকচি, লাটকচু, পিচকাটি বা ফাকটেন বুলি কোৱা হয়, আৰু হিন্দীত মাকৈ বা মাকো বুলি কয়। এই মাহত অৰ্থাৎ এপ্ৰিল মাহত বৰষুণৰ সময়ত মই এই গছজোপাক ফুলিবলৈ আৰু ফল হ'বলৈ দেখিছোঁ। এতিয়া আয়ুৰ্বেদিক মেডিচিনত এই গছজোপাৰ বিশেষ মূল্য আছে। এই উদ্ভিদজোপাৰ ফল, পাত, ফুল সব আমাক নানান ৰোগৰ পৰা দূৰত ৰাখে। বহুত সময়ত দেখা যায় যে আমাৰ মুখৰ ভিতৰত ঘা হয়, তেতিয়া ইয়াৰ পাতৰ ৰস বনাই খাব পাৰি। আৰু ইয়াৰ তিনিটা বা চাৰিটা পাত এনেও ধুই চুবাই ৰসটো খাব পাৰি। পাতবোৰৰ চব্জি বনায়ো খালে আমাৰ উপকাৰ হ'ব। ইয়াৰ ফলবোৰ লিভাৰৰ কাৰণে বহুত ভাল। সেউজীয়া ফলবোৰ বইল কৰি আৰু বেলেগ চব্জিত মিলাইও খাব পাৰি। উইকনেছ বা দুৰ্বলতাৰ কাৰণে ইয়াৰ ফলবোৰ সৰু ল'ৰা ছোৱালীক খোৱালে বহুত ভাল। পকা ফল 7-8টাকৈ ধুই খাব পাৰি আৰু ইয়াৰ গুটিবোৰ শুকুৱাই থৈ দিলে পিছত খোৱা যায়। বহুত সময়ে আমাৰ ল'ৰা ছোৱালীয়ে ভোক নালাগে বুলি কয়, তেতিয়া ইয়াৰ পাতৰ চব্জি বনাই খোৱাব লাগে। আৰু বহুত ধৰণৰ বেমাৰৰ পৰা আমাক দূৰত ৰাখে, যেনেকৈ ডায়েবেটিছ, পেটৰ প্ৰব্লেম, বডি পেইন, চৰ্মৰোগ ইত্যাদি। আজিকালিৰ প্ৰজন্ম অৰ্থাৎ আমাৰ ল'ৰা ছোৱালীসকলে এই উদ্ভিদবোৰৰ গুণ নজনা হৈছে, সেইবাবে তাহাঁতৰ আহাৰত এই উদ্ভিদবোৰ সন্মিলন কৰাটো বহুতেই দৰকাৰ। আজি এই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আগলৈ আৰু এনেকুৱা ঔষধি গুণ থকা উদ্ভিদৰ বিষয়ে আপোনালোকৰ আগত দাঙি ধৰিম। লগত থাকিব। ধন্যবাদ।